চেষ্টা কৰিছোঁ মায়ামৰ ভিতৰত অৱদান অসমীয়া সংস্কৃতিলৈ এই গায়ন বা গায়ন গায়ন প্ৰথমে প্ৰচলন হৈছিল মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ দীঘলে এহা দেমুধন গায়া দিশে আঠ আঙুল আৰু মায়া দিশে চৈধ্য আঙুল। এই মৃদং বাদ্য আজি প্ৰথমেই পৰিৱেশন কৰিছিল শ্ৰীমন্ত শংকৰদেৱৰ গুৰুতিথিৰ দিনা, প্ৰথমে খোলৰ গায়ন, তাৰপিছত মৃদংগৰ গায়ন। তেতিয়াৰে পৰা মায়ামৰা সমাজৰ এই গায়ন বায়ন সঁচাই অপূৰ্ব আৰু অনবদ্য সৃষ্টিৰূপে আজিকো প্ৰতি প্ৰতিপন্ন হৈ আহিছে। এই গায়ন বায়ন পৰিৱেশন হৈ আছে 1700 মায়ামৰা সংস্কৃত সমাজৰ 37 সংখ্যক কেন্দ্ৰীয় সাধাৰণ অধিৱেশনখনেই লাহোৱালৰ আলিমু তিনিআলিত 2023 তাৰিখ 25 আৰু 26 মাৰ্চ। মহাপুৰুষ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ শিষ্যবৰ্গ মায়ামৰা সমাজৰ যি উৎসৱ বৰ্তমানলৈকে বৃদ্ধি কৰি আছে তাৰ প্ৰমাণ মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। যথেষ্ট সংখ্যক সাধু ভকত এনেদৰে মঞ্চত উপবিষ্ট হৈ আছে। গতি লক্ষণীয়ভাৱে এটা কথা উল্লেখ কৰিবই লাগিব, মায়ামৰাসকলৰ শিৰৰ পাকঘৰ অতি সুন্দৰ। এই সভাকক্ষত বহি থকা ভকতসকলৰ শিৰৰ পাকলৈ আপোনালোকে ভিজি কৰক। অনিচ্ছাকৃত ভুল ত্ৰুটিৰ বাবে মাৰ্জনা বিচাৰি এই চমু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ।